पासत एसआईसा करी केलेंकारी सारी पार्टी जेलले प्रेरण करा होसे जेलले प्रेरण करा होसे माखी बाहर मृदुल बर्मन पार्थप्रतिम पाठक कमलप्र ध्रुवज्योति बरुआ बेलचर संजीव बर्मनक जेलले प्रेरण करिसे नलबारी सदर थानात रखा होसे मुकालमुआर हरकत आली नलबारी आरक्षी आटक करिसिल पांच युवक हेंक्यू लजर परीक्षा अवतीर्ण होसिल ए पांच गराकी युवक बर्तमान नलबारी आरक्षी जिम्मात आसे कुलदीप राजमंगी आरु बहुत युवक आसे जी उन्नीस तारिखे परीक्षा अवतीर्ण होसिल परीक्षार्थ जेहेतु कैसे आमी इतिम्य जे थैंक्यू लजर पंचाश हजार टकार एटा कोठा बुक करा होइसिल आरु सेइ कोठात परीक्षा अनुष्ठित होइसिल त्रिश खनकै एडमिट कार्डत सेइ थैंक यू लजर पर इतिम्य जब्द करा होइसे आरु सीसीटीवी फुटेज जब्द करा होइसे गतिके थैंक यू लजर जिहेतु परीक्षा अनुष्ठित होइसिल आरु आमी पुनर कैसो जे सेइ परीक्षात दिबन डेकाय परीक्षार क्षेत्रत अनुशीलन कराइसिल बुलि जानिब परा गैछे प्रशिक्षण दिसिल बुलि शेहतियाकै तथ्य पोहरलै आहिछे गतिके दिबन डेका सम्पूर्णरूपे जड़ित आसिल आरु इतिम्य आमी सेइ सन्दर्भत आमी जनाय गैछो सबिशेष आमी जनाय गैछो आरु सेइ जि परीक्षार्थीसकल जिसकले गोपने परीक्षात बहिछिल जि होयतो बिश तारिखे परीक्षातो तेओलोक बहिछिल क्या एक नाटक आसिल गतिके उन्नीस तारिखर जिखन अनुशीलनमूलक जि परीक्षा तेओलोके बहिछिल सेइ सकल युवकक इतिम्य विचारि राज्यर चुके कोणे चलात कैसे आरक्षी अभियान चलाइए आरक्षी इतिम्य सन्धानत नामी पड़े तार भर नलबारी पांचजनको युवक जालत पड़े सोधा पोछा कर सोधा पोछार अंत और बहुत युवक जालत पड़े इतिम्य जेल में प्रेरण कर पांच युवक और अन्य खबर मजल राज्य पुनः करोना आक्रांत हो मृत्यु सोतर जनको लोकर करोणा मृत्यु डिब्रुगढ़र अक्रम हक जार बयस पचपन्न बस शिवानंद सोनवाल तेपन्न बस प्रफुल्ल चंद्र दत्त पयषट्टी बस शिवसगर प्रवीण कोवर पयषट्टी देवकन दास पयषट्टी बस तिनिचुकिया तैबुल्ला खान बंगागांव नीलमणि भगत कामरूप जगदीश भट्टाचार्य रजनी डेका कामरूप महानगर नरेन्द्र सिंह गोसाई गोलाप শইকীয়া গোলাঘাট কানুকৃষ্ণ বৰদলৈ পুনাৰাম শইকীয়া লহিৰাম বৰা যোৰহাটৰ অৰুণা বৰুৱা লক্ষীমপুৰৰ সঞ্জীৱ कुमार बरा और होजाय मोना मालाकार राज्य करोणार मृत्यु हुआ लोकर संख्या बर्तमान छह पचपन्न वृद्धि पासी राज्य बाढ़ आए करोना आक्रांत संख्या बर्तमान एक लाख ऊनसत्तर हजार नश पचाशी जन करोणा आक्रांत विगत चौबीस घंटा आठश पसत्तर जन करोना आक्रांत चिनाक्त करा हुए यार भर गुवाहाटी दुश चौध और जोरहाट एश ऊनाषाठी जन चिनाक्त करा हुए करोणा आक्रांत शतकरा हार पांच दशमिक सत्तर शतांश बृद्धि पासी बर्तमान आरोग्य एक लाख आठत्रिश हजार तीनश सत जन चिकित्साधीन हो एकत्रिश हजार बीस जन रोगी बर्तमान करोणा प्राण लैसे छह पचपन्न जन लोक बक्सात परम्परागत माछ मरा उत्सव मुसलपुर समीपवर्ती थमनाथ परम्परा रक्षा कर समूहिया माछ मरा अंश लगे पांच शताधिकरों अधिक लोक मरादिया नदी पुवारे मुसलपुर थमना अमरावती नारायणपुर आठियाबाड़ी आदि विभिन्न अंचल हाते हाते जाल जुलुकी पलो आदि समूहिया मत्स्य शिकार अंश लैसे मुसलपुर मनोहर राजवंशी एक प्रतिबेदन आगे अरे थमनाथ जी मरादिया मरादिया नदी आस नदी बांधत आज माछ मरा उत्सव अनुषित प्राय दस पंद्रह किलोमीटर दूरतर पर यह अंचल माँ मरार बार लोक उपस्थित प्राय पांच सहस्राधिक लोक अंचल माँ मारि जी दृश्य सकलों सम्मोहित करी दृश्य देखा विचार प्राय पांच सहस्राधिक लोक अंचल माँ मारि जिस लोक प्राय जाला अंचली नित्यानंद पाठशाला के धरी थमनार पर प्राय दस पंद्रह किलोमीटर दूरतर लोक ये माछ मरा उत्सव अंशग्रहण कर विषय आम अंचल एगी व्यक्तिर जानवर के केनेदरे अंचल माछ मरा उत्सव तो अनुषित कर दादा अपनी कौन के उत्सव पालन कर उत्सव तो आज मोर बयस पंचलिस बस बयस तारे आगुरपर उत्सव तो पालन करमनाबी राइजे मरादिया बान्डर माछ मरा उत्सव तो गति के अंचल समूह मानुे थमना बुली नहे जे जाला पाठशाला नित्यानंद इफाले अपना सिमला बागमरा डुमनी बगान चराईमारी निकाशी कुरीश्वक आठियाबाड़ी टिहुरश्वक खाराधरा अंचल मानुबी इतना माछ मारे समबेत है सको राइजे और ये उत्सव तो पालन करा है आहिन माहर प्रथम सप्ताह और नाइबा काति माहर प्रथम एक दु तारिखर दिन उत्सव तो पालन करा है एक कृषिजीवी राइज अंचल जब कृषक आसे कृषकर कारण मरादिया बान तो आसिल मरादिया बान तो बहाग माहर पर पानी तो बान खाई थके
আৰু বান খোৱাৰ পিছত এদিন এই মাছ মৰা উৎসৱটো এই সমূহীয়া ৰাইজে একগোট হৈ এইটো পালন কৰে। হয়, প্ৰায় 45-50 বছৰ পূৰ্বৰে পৰা এই অঞ্চলত এই মাছ মৰা উৎসৱটো অনুষ্ঠিত কৰা হৈছে। কেইগৰাকীমান মাছমৰীয়া আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ দাদা কি কি মাছ কৈছে আৰু কেনে লাগিছে আজি। আজি বহুত ভাল লাগিছে, আমাৰ ইয়াত প্ৰতি বছৰে পালন এই মাছ মৰা উৎসৱ পালন কৰা হয়। ইয়াতো বহুত ভাল লাগে, ইয়াত বহুত মানুহ আছে, আজি আমাৰ বহুত ভাল লাগিছে আৰু বহুত ভাল লাগিছে। কি কি মাছ পাইছে? কমকা পাইছে, বৰালি পাইছে, ৰৌ, মিৰিকা, চব সৰুৰ পৰা ডাঙৰলৈ পাইছে। করোনা মহামারীয়ে বারুকৈ প্রভাব পেলাইছে দেশৰ বাইক মেকানিকসকলৰ জীৱনতো। লকডাউন প্ৰত্যাহাৰৰ পাছত লাহে লাহে কৰ্মক্ষেত্ৰলৈ উভতিছে মেকানিকসকল, কিন্তু এওঁলোককে এতিয়া প্ৰয়োজন হৈছে আমাৰ কিছু সহায়। আৰু সেই উদ্দেশ্যে কেষ্ট্ৰল এক্টিভে নেটৱৰ্ক 18ৰ সৈতে মিলি আৰম্ভ কৰিছে প্ৰটেক্ট ইণ্ডিয়াজ ইঞ্জিন শীৰ্ষক এক অভিযান। Of these mechanics who are so important to our lives so that they can serve you better in the future. Please give a missed call to 7574003002 or log on to www.protectindiasengine.com and commit yourself to the campaign. জুলিত দুখিয়াৰ বাবে আবণ্টিত শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতিত আশ্ৰয় লৈছে একাংশ এন জি অ'ই। স্বচ্ছ ভাৰতত গ্ৰামীণৰ অংশস্বৰূপ অনাময় শৌচাগাৰ নিৰ্মাণৰ নমুনাই ৰংজুলিত সৃষ্টি কৰিছে এতিয়া প্ৰতিক্ৰিয়া। কায়স্থপাৰা গাঁৱত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ শৌচালয় নিৰ্মাণৰ দৃশ্য দেখিলে আপোনাৰ চকু কপালত উঠিব। গাঁত নখন্দাকৈ মাথো ইটাৰে বনোৱা হৈছে শৌচালয়ৰ টেংকি। আশ্চৰ্যজনক কথা, গাঁত নখন্দাকৈ ঢাকনিখন দি মাটিৰ ওপৰতে লগাই থৈ গ'ল শৌচালয়ৰ পাইপ। ৰাইজৰ অভিযোগ, শৌচালয় আবণ্টন দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই। শৌচালয় নিৰ্মাণৰ কাম কাজ চাবলৈ নহাত বিভাগীয় বিষয়া তথা অভিযন্তাৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে। এটাও এতিয়া ঠিক হোৱা নাই, ওখ হোৱা নাই, পাছপুটিয়ে ওখ নহয় লেট্ৰিনবিলাক। আমি সেইকাৰণে এতিয়া বন্ধ কৰি থৈ দিছোঁ যাতে চৰকাৰৰ ফালৰ পৰা ওখ হয়। আৰু যিবিলাক গাঁত খান্দিছে তেওঁলোকে, কিছুমান এক ফুট দ গৈছে, কিছুমান গাঁত খুন্দাই নাই, তাতে প্লেট জাপি থৈ গৈছে। মাটিতে প্ৰায় হেৰিটো কৰিছে, কণ্ডিশ্যনটো মানে গাঁত কৰি দিয়া নাই, এনে ওপৰতে কৰি সেনে তেওঁলোকে থৈ দিছে। কিন্তু তাকো উচ্চতাটো হাই কৰা নাই, একেবাৰে চাপৰ কৰি থৈ দিছে। মানে অসুবিধা চাৰিওফালৰ পৰা অসুবিধা, গাঁতবিলাক খুন্দা নাই, তাতে এনে ঢাকনিবিলাক খুৱাই থৈ দিছে। এটা গাঁত এনে অলপমান খুন্দিছে, বাকীটো খুন্দা নাই, এনে ঢাকনিটো মাৰি থৈ দিছে। পুনৰ ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ চিত্ৰশিল্পীৰ সফলতা। তুলিকাৰ ওপৰত ছবি আঁকি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিলে লখিমপুৰৰ যুৱতীয়ে। অনন্য প্ৰতিভাৰ বলত জিলিকি উঠিছে লক্ষীজ্যোতি শইকীয়া নামৰ ছাত্ৰীগৰাকী। চিত্ৰকলা বিষয়ত কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰা লক্ষীজ্যোতিয়ে তুলিকাৰ ওপৰতে সূক্ষ্মভাৱে অংকন কৰিছে গৌতম বুদ্ধ, মামণি ৰয়চম গোস্বামী আদি বৰেণ্য ব্যক্তিৰ প্ৰতিচ্ছবি। বিগত তিনি মাহৰ ভিতৰত দুটাকৈ সফলতা বুটলিবলৈ সক্ষম হোৱা লক্ষীজ্যোতি শইকীয়ালৈ অভিনন্দন জনাইছে সকলোৱে। সঞ্জীৱ লাহনৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো। ছবি অঁকা তুলিকাৰ ওপৰত ছবি আঁকি ইতিমধ্যে আসাম বুক অব ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা লখিমপুৰৰ জীয়ৰী লক্ষীজ্যোতি শইকীয়াই এইবাৰ ইণ্ডিয়া বুক অব ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মই বৰ্তমান উপস্থিত আছোঁ লক্ষীজ্যোতি শইকীয়াৰ কাষত আৰু কথা পাতিবলৈ যত্ন কৰিম যে আসাম বুক অব ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট হোৱাৰ কেইমাহমানৰ পিছতে লক্ষীজ্যোতি শইকীয়াই ইণ্ডিয়া বুক অব ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। তাকো ছবি অঁকা তুলিকাৰ ওপৰত ছবি আঁকি। মই তোমাক পুনৰ এবাৰ অভিনন্দন জনাইছোঁ যে আসাম বুক অব ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট হোৱাৰ কেইমাহমানৰ ভিতৰতে পুনৰ ইণ্ডিয়া বুক অব ৰেকৰ্ডছত তোমাৰ নাম সন্নিৱিষ্ট হ'ল। কাৰণ এটাই, ছবি অঁকা তুলিকাৰ ওপৰত ছবি আঁকি, নহয় জানো? আৰু পুনৰ অভিনন্দন জনাইছোঁ তোমাক আমাৰ নিউজ 18ৰ তৰফৰ পৰা। মোৰ বহুত বেছি ভাল লাগিছে, কাৰণ মই আগৰ পৰাই ভাবি আছিলোঁ ইণ্ডিয়া বুক অব ৰেকৰ্ডছত দিয়াৰ। প্ৰথমতে আসাম বুক অব ৰেকৰ্ডছটো হোৱাৰ পাছত মই তাত এপ্লাই কৰিছিলোঁ আৰু এমাহমানৰ ভিতৰতে ৰিজাল্টটো পাই গৈছিলোঁ, আৰু সেইকাৰণে খুব ভাল লাগিছে এতিয়া। প্ৰথমতে সাধাৰণতে মই এটা কথা সুধিব লাগিব তোমাক, যিহেতু আমি জানো যে তুমি ছবিৰ বিষয়ত বা চিত্ৰকলাৰ বিষয়ত কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা লোৱা নাই, কিন্তু যিখিনি তুমি এতিয়া পাইছা গোটেইখিনি চিত্ৰৰ কাৰণে পাইছা, প্ৰয়োজন আছে নেকি বা বিশেষ এনেকুৱা ধৰণৰ চিত্ৰ আঁকিবৰ কাৰণে চিত্ৰকলাৰ বিশেষ আনুষ্ঠানিক প্ৰশিক্ষণৰ বা শিক্ষাৰ প্ৰয়োজন আছে নেকি?
এইটোতো চেষ্টাৰ ওপৰত কথা, চেষ্টা কৰি থাকিলেতো সব বস্তুৱে পৰা যায় কৰিবলৈ, আৰু শিক্ষাটো থাকিলে ভাল, কিন্তু মইতো লোৱা নাছিলোঁ, একো অসুবিধা হোৱা নাই তেনেকৈ, খালি মোৰ একো চাৰ্টিফিকেট নাই এনেকৈ মানে চিত্ৰকলাৰ ওপৰত। এটা ডাঙৰ কথা আমি দৰ্শকসকলক জনাম যে চিত্ৰকলাৰ ওপৰত আনুষ্ঠানিক শিক্ষাৰ কোনো প্ৰমাণপত্ৰ বা প্ৰশংসাপত্ৰ নাই যদিও চিত্ৰৰ জৰিয়তে কিন্তু লখিমপুৰৰ জীয়ৰী লক্ষ্মীজ্যোতি শইকীয়াই প্ৰথমে আছাম বুক অফ ৰেকৰ্ড, তাৰপিছত ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মোৰ সহযোগীক মই অনুৰোধ জনাম যে লক্ষ্মীজ্যোতি শইকীয়াই কেনেধৰণে পেইণ্টিং অন পেইণ্টিং ব্ৰাছ বুলি যি বিষয়ত আচলতে ক'বলৈ গ'লে তুলিকাৰ ওপৰত চিত্ৰ আঁকি এই অভিলেখসমূহ টানি আজৰি আনিবৰ কাৰণে সক্ষম হৈছে। মই দেখুৱাই আছোঁ যে বুদ্ধৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তিসকলৰ সকলোৰে ছবি তুলিকাডালৰ ওপৰত আঁকিবলৈ সক্ষম হৈছে, আৰু এইকাৰণেই লক্ষ্মীজ্যোতি শইকীয়াই প্ৰথমে আছাম বুক অফ ৰেকৰ্ডছ, তাৰপিছত ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মই পুনৰ সুধিছোঁ যে বিজ্ঞানৰ ছাত্ৰী তুমি এগৰাকী, যথেষ্ট ব্যস্ত, তাতে লকডাউন চলি আছে, অনলাইন ক্লাছ চলি আছে, তাৰ মাজতে ছবিৰ চৰ্চাও চলি আছে, নহয় জানো, কিবা অসুবিধাত পৰিছা? এইকেইদিনতো মই ক্লাছ কৰিব পৰাই নাছিলোঁ বেমাৰ কাৰণে, আৰু এইখিনিতো মানে সবৰে আমাৰ ঘৰত জ্বৰ হৈ আছিলে, দুজনৰতো পজিটিভ ওলাইছিলে, বাকী আমাৰ টেষ্ট কৰোৱা নাছিলে কিন্তু হৈছিলে বুলি কৈছে। তাৰ আগতেই মই এপ্লাই কৰিছিলোঁ আছাম বুক অফ ৰেকৰ্ডছ, পোৱাৰ পাছত মই আকৌ তাতকৈ সৰু ব্ৰাছত কৰি পিনি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত এইখিনি দিছিলোঁ, আৰু সেইটোৱে হৈ গৈছিলে। হয়, এটা কথা ক'ব লাগিব যে কৰোণা মহামাৰীৰ লগত যুঁজিও লখিমপুৰৰ এইগৰাকী জীয়ৰীয়ে নিজৰ যি প্ৰতিভাৰ বলত কৃতিত্বৰ যি স্বীকৃতি সেয়া কাঢ়ি আনিবলৈ সক্ষম হ'ল, আজৰি আনিবলৈ সক্ষম হ'ল। আমি আশা কৰিম আৰু আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা পুনৰ অভিনন্দন জনাই আমি সকলোৱে এটাই আশা কৰিম যে এনেদৰেই প্ৰকৃততে যাৰ প্ৰতিভা আছে তেওঁলোক জিলিকি উঠক বিভিন্ন ক্ষেত্ৰত, আৰু সমানে সমানে তেওঁলোকৰ যি শৈক্ষিক দিশ আছে সেয়া আগুৱাই নিয়ক। বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছোঁ। জাগীৰোডৰ গোভা গাঁৱত অপৰিৱৰ্তিত বান পৰিস্থিতি। বানৰ ফলত এগৰাকী প্ৰসূতিক নাৱেৰে নিবলগীয়া হ'ল চিকিৎসালয়লৈ। জাগীৰোড সমষ্টিৰ বহু লোক এতিয়া আশ্ৰয় ল'বলগীয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথত। আপোন ঘৰখন এৰি অনাহাৰে অনিদ্ৰাই ৰাজপথত দিন অতিবাহিত কৰিছে হাজাৰ হাজাৰ লোকে। কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণ আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ এৰি দিয়া পানীয়ে এতিয়া বিভীষিকাৰ সৃষ্টি কৰিছে কেইবাখনো গাঁৱত, আৰু তাৰ মাজতে এই ঘটনা সংঘটিত হৈছে। আমি দেখুৱাইছোঁ এগৰাকী প্ৰসূতিক নাৱেৰে চিকিৎসালয়লৈ লৈ যাবলগীয়া এটা পৰিস্থিতিৰো উদ্ভৱ হৈছে। প্ৰসূতিক নাৱেৰে নিবলগীয়া হৈছে চিকিৎসালয়লৈ, আমাক অধিক জনাব আমাৰ সাংবাদিক অজয় পালে। হয় চাওক, বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও, কিন্তু এতিয়াও যি বানাক্ৰান্ত, সেই বানাক্ৰান্তসকলৰ দুখ দুৰ্দশা কমা নাই। মই বৰ্তমান উপস্থিত আছোঁ জাগীৰোড সমষ্টিৰ গোভা অঞ্চলত, আৰু দেখা গৈছে এই গোভা অঞ্চলৰ লগতে জাগীৰোড সমষ্টিৰ প্ৰায় অৰ্ধ শতাধিক গাঁও যি বানৰ কবলত পৰিছে, আৰু এইবাৰ পঞ্চমটো বান বুলি ক'ব লাগিব। আচলতে ইয়াৰ পূৰ্বে চাৰিবাৰকৈ বানে ক্ষতিগ্ৰস্ত কৰিছে এই সমগ্ৰ অঞ্চল, আৰু দেখা গৈছে গোভা, ডাবৰঘাট, কুঠুৰি আদি বিভিন্ন গাঁও এতিয়াও জলমগ্ন হৈ আছে। একাঠু এবুকুলৈকে পানী তেওঁলোকৰ ঘৰত এতিয়ালৈকে বৰ্তমানলৈকে আছে, আৰু যিহেতু কেইবাদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণ আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পই এৰি দিয়া পানীৰ ফলত বানৰ বিভীষিকাৰ সৃষ্টি হৈছে এই সমগ্ৰ জাগীৰোড, আৰু দেখা গৈছে অসমৰ মুঠ নখন জিলাৰ লগতে এই মৰিগাঁও জিলাৰ এই জাগীৰোড যি সমষ্টি, সেই সমষ্টিটো যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। আমি পৰিৱেশ দেখুৱাবলৈ কিছু অনুৰোধ জনাম। এনেধৰণে এতিয়াও এই মুহূৰ্তত দেখা গৈছে এবুকুলৈকে পানী চোতালত, আৰু ঘৰৰ ভিতৰতো তেওঁলোকৰ পানী আছে। এগৰাকী এই ঘৰৰ পৰিয়ালৰ লোক আছে, আমি তেখেতৰ পৰা যদি সম্ভৱ হয় কিছু কথা জানিব বিচাৰিম। দাদা অলপ আগুৱাই আহিব নেকি এইফালে, কেনেধৰণৰ এতিয়া আপোনালোকৰ পৰিৱেশ, অলপ আগুৱাই আহিলে ভাল হ'ব। তেতিয়াহ'লে পানী আহোঁতে ঘপককৈ আহি পালে আমি যিমানখিনি ধানখিনি ওলাব পাৰোঁ বাকী বাকী থাকি গ'ল, কাপোৰখিনি থাকি গ'ল বাকী, তাৰপিছত আৰু কৃষি পথাৰত। কৰোণা মহামাৰীয়ে দেশৰ প্ৰতিটো ক্ষেত্ৰকে প্ৰভাৱিত কৰিছে, বিশেষকৈ অখণ্ডিত ক্ষেত্ৰটো, যিটো সংস্থাপিত 44% অংশ পৰে। মেকানিকসকলো কৰোণা মহামাৰীৰ বাবে যথেষ্ট প্ৰভাৱিত হৈছে। কেষ্ট্ৰল এক্টিভ নেটৱৰ্ক 18ৰ সহযোগত প্ৰটেক্ট ইণ্ডিয়ান ইঞ্জিন নামেৰে এক অভিযানৰ আৰম্ভ কৰিছে। এই অভিযানৰ লক্ষ্য হ'ল দেশৰ ইঞ্জিনৰ সুৰক্ষাৰ লগতে মেকানিকসকলক প্ৰযুক্তিৰ কৌশল উন্নত কৰোৱাৰ। ভাৰত দো পহিয়া বাহনৰ কি দুনিয়া কা সবচে বড়া নিৰ্মাতা হে, और साथ ही उनकी सर्विस के लिए बड़ी संख्या में मैकेनिकों को रोजगार के अवसर प्रदान करता रहा है।
हालांकि देश भर में हुए लॉकडाउन ने इन छोटे पैमानों के लाखों मैकेनिकों के भविष्य को अंधे कुएं में धकेल दिया। परेशानी यही है कि क्योंकि लॉकडाउन के बाद तो काम चला ही नहीं है बिल्कुल भी। जैसे जैसे लॉकडाउन थोड़ा थोड़ा बढ़ने लगा, खुलने लगा, तो वैसे ही सहसज काम भी सही होने लगा, लेकिन अभी भी प्रॉपर तरीके से काम भी इतना अच्छा नहीं है जो होना चाहिए। इसी सिलसिले में जागरूकता बढ़ाने और छोटे पैमाने के मैकेनिकों को सपोर्ट करने के लिए नेटवर्क 18 ने कैस्ट्रॉल एक्टिव के साथ मिलकर प्रोटेक्ट इंडियाज इंजन कैंपेन को लॉन्च किया। देश के इंजन की सुरक्षा और मैकेनिकों के तकनीकी कौशल को उभारने की पहल, ताकि हम उन्हें एक बेहतर कल दे सके। As mechanics resiliently look to get back on their feet, Castrol India and Network 18 present Protect India's Engine, a joint initiative to empower India's mechanic community to navigate through these difficult times and be better equipped to restart their business. Castrol Active will aim to invest up to rupees 50 lakhs towards upskilling initiatives for mechanics. Just like our mechanics who protect our bikes, let's now do our bit to protect them and help them to keep moving ahead. इस पहल को मनोरंजन और फिल्म जगत की ओर से भरपूर समर्थन मिला है। कैस्ट्रॉल और नेटवर्क 18 आपसे एक छोटी सी गुजारिश करता है कि एक प्रतिज्ञा लेकर आप प्रोटेक्ट इंडियाज इंजन को अपना समर्थन दें। ये एक पहल है ताकि ये मैकेनिक्स जो हमारे जीवन के लिए इतने जरूरी हैं, इन्हें हम अपना समर्थन दे सकें और ये अपने तकनीकी ज्ञान को, अपने कौशल को और उभार सके, ताकि आने वाले समय में आपकी बेहतर सेवा कर सके, आने वाले कल की चुनौतियों के लिए पहले से तैयार हो सके। जैसे भारत सिस्टमैटिक अनलॉक की ओर बढ़ रहा है, हमारा ये फर्ज बनता है कि हम अपने मैकेनिक भाइयों का समर्थन करें और उनके भविष्य के लिए नए रास्ते खोलें। आइए जुड़िए कैस्ट्रॉल एक्टिव और नेटवर्क 18 के इस पहल से और दीजिए अपना सपोर्ट प्रोटेक्ट इंडियाज इंजन कैंपेन को। भारत दो पहिया वाहनों की दुनिया का सबसे बड़ा निर्माता है और साथ ही उनकी सर्विस के लिए बड़ी संख्या में मैकेनिकों को रोजगार के अवसर प्रदान करता रहा है। हालांकि देश भर में हुए लॉकडाउन ने इन छोटे पैमानों के लाखों मैकेनिकों के भविष्य को अंधे कुएं में धकेल दिया। परेशानी यही है कि क्योंकि लॉकडाउन के बाद तो काम चला ही नहीं है बिल्कुल भी। जैसे जैसे लॉकडाउन थोड़ा थोड़ा बढ़ने लगा, खुलने लगा, तो वैसे ही सहसज काम भी सही होने लगा, लेकिन अभी भी प्रॉपर तरीके से काम भी इतना अच्छा नहीं है जो होना चाहिए। इसी सिलसिले में जागरूकता बढ़ाने और छोटे पैमाने के मैकेनिकों को सपोर्ट करने के लिए नेटवर्क 18 ने कैस्ट्रॉल एक्टिव के साथ मिलकर प्रोटेक्ट इंडियाज इंजन कैंपेन को लॉन्च किया। देश के इंजन की सुरक्षा और मैकेनिकों के तकनीकी कौशल को उभारने की पहल, ताकि हम उन्हें एक बेहतर कल दे सकें। As mechanics resiliently look to get back on their feet, Castrol India and Network 18 present Protect India's Engine, a joint initiative to empower India's mechanic community to navigate through these difficult times and be better equipped to restart their business. Castrol Active will aim to invest up to rupees 50 lakhs towards upskilling initiatives for mechanics. Just like our mechanics who protect our bikes, let's now do our bit to protect them and help them to keep moving ahead. I think India has the largest number of two-wheelers on road, and keeping them running is this army of unsung heroes, our mechanics. So personally, I don't think there could be a better title for this campaign, because as I see it, it is our mechanics who are the real engines of this country. They keep our engines protected and help us keep moving ahead non-stop. So I couldn't think of a better brand to actually take cognizance of this fact and really help this community. जैसे भारत systematic unlock की ओर बढ़ रहा है, हमारा ये फर्ज बनता है कि हम अपने मैकेनिक भाइयों का समर्थन करें और उनके भविष्य के लिए नए रास्ते खोलें। आइए जुड़िए कैस्ट्रॉल एक्टिव और नेटवर्क 18 के इस पहल से और दीजिए अपना सपोर्ट प्रोटेक्ट इंडियाज इंजन कैंपेन को। रुक मत, जल्दू।